চেনেল খুলি দিছে তেওঁলোকৰ কাৰণে মই এই কথাখিনি কৰিলোঁ। আৰু এইখন উলিয়াওঁতে কি কি ভুল নকৰিব লাগে মই গাইছ পিনটো এইটো আপোনাক ৱেলকাম বেক টু মাই ইউটিউব চেনেল গাইছ মনটো বহুত ভাল লাগি আছে আপোনালোকৰ মৰম আৰু আশীৰ্বাদত ফলত এইটো কাম হৈছে মোৰ গুগল এডছেন্সৰ পিনটো মোৰ ঘৰে আহি পালেহি গাইছ তিনিবাৰকৈ ট্ৰাই কৰিছোঁ তিনিবাৰ মোৰ আহি পাইছে আজি প্ৰতিদিনাখনে মই বাটলৈ চাই থাকোঁ আহিব বুলি নাহে গাইছ কি কৰিম বহুত দুখ লাগি থাকে আৰু এইখন উলিয়াওঁতে কি কি ভুল নকৰিব লাগে মই আপোনালোকক কৈ দিম এতিয়া আমি বোলো ভিডিঅ'টো আৰম্ভ বন্ধুসকল এইখন এপ্লাই কৰাটো খুব চিম্পল প্ৰচেছ খালী বহুত চিনচিয়াৰকৈ কৰিব লাগিব আপোনালোকে ভোটাৰ আই ডি পিছফালে যিটো এড্ৰেছ থাকে সেই এড্ৰেছটো অকণো ভুল নোহোৱাকৈ আপোনালোকে বঢ়াব লাগিব আৰু এড্ৰেছ লিখা ঠাইত দুডাল আঁচ থাকে তাতে আপোনালোকৰ এড্ৰেছটো লিখিব লাগিব আৰু নাম্বাৰটো আপোনালোকৰ মোবাইল নাম্বাৰটো তাত লিখি দিব নাম্বাৰ দিয়া ঠাই বেলেগকৈ থাকিব তথাপিও আপোনাৰ নাম্বাৰটো দি দিব তাত আৰু তেতিয়াহে আপোনাৰ কিবা যদি হৈ যায় আপোনাৰ ঘৰ বিচাৰি নাপায় ফোন কৰিব পাৰিব তেওঁলোকে সেয়ে আৰু গাইছ আৰু প্ৰথমবাৰ নাহিলেও ছেকেণ্ডবাৰ নাহিলেও এনেকৈ চাই দিব পৰা অপশ্যন থাকিব আপোনালোকে চাৰিবাৰ ট্ৰাই কৰিব তাৰপিছত আৰু এটা অপশ্যন থাকিব যদি নাহে আপোনালোকৰ কোনো চিন্তা কৰিবলগীয়া কথা নাই মেইল পঠাব পাৰিব যিহেতু মোৰ তিনি নম্বৰ বাৰত মোৰ আহিছে আজি মনটো গাইছ পূৰা ভাৰি ভাৰি হৈ আছে এই আৰু গাইছ এইটো সেনেকৈ এপ্লাই কৰিব এতিয়া ফালিম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম পিনটো তাহলে মোৰ পিন মানে আপোনালোকৰ পিন আপোনালোকেও চাব ময়ো চাম একেলগে গাইছ ফালিম এতিয়া কোন ফালিম সেইটি মানে গাইছ ভগৱানকে চিন্তা কৰি ফালিছোঁ হৈ গ'ল ন বহুত মনৰ আশাত গাইছ আজি পুৰ হৈছে মানে কেলে যোনেই নহওক যদি ইউটিউব চেনেল খোলে এই দিনটো পাব বেলেগ এটা দিন আপোনালোকে পালেহে গম পাব গাইছ হৈ গ'ল পিনটো এইটো পিনটো আপোনালোকে দেখিছেনে 2486 53 এইটোৱে মোৰ পিন হয় আৰু আপোনালোকৰ গাইছ মৰম আৰু আশীৰ্বাদত মই এইখন পাবলৈ সক্ষম হৈছোঁ আপোনালোকে মোক ছাপোৰ্ট কৰি যাব বৰ্তমান সময়ত গাইছ বৰষুণ আহি গ'ল মই শ্বুট কৰি আছিলোঁ ওপৰত আৰু ঠাণ্ডা আকৌ আহি গৈছে যেন পাইছোঁ গাইছ পূৰা কুঁৱলী চবফালে কুঁৱলী দেখিছে এতিয়া যাওঁ প্ৰতাপত দোকান যাব লাগে দোকানো এৰি থৈ আহিছোঁ পিছত এইটোৱে আছিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ পিনটো আহিছে বুলি আপোনালোকক দেখালোঁ আৰু নতুন নতুন যোনবিলাক ক্ৰিয়েটৰ আছে যোনবিলাকে ইউটিউব চেনেল খুলি দিছে তেওঁলোকৰ কাৰণে মই এই কথাখিনি কৰিলোঁ আৰু ভিডিঅ' এইটো আছিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব অন্য এটা ধুনীয়া ভিডিঅ' লগ কৰিছিলে আজিলৈ বাই বাই জয়া অসম টিকট মানে এটা বনাই দিলোঁ আহিলোঁ এইটো অৰ্ডাৰ আছিলে য়েল্ল' বেম্বো পুলি আপোনালোকক কাৰোবাক যদি লাগে মোক ক'ব জনাব নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম বাৰু আজি আৰু ইয়াৰ বন্ধু বহুত নম্বৰ লগ পাইছোঁ আৰু আমাৰ বছ Fearless